বিহালিত কি হব বিরোধীর রাজনীতি? মনোনয়ন পত্র দাখিলর অন্তিম দুদিন চমু চাপিছে, কিন্তু এতিয়াও বিহালি সমষ্টিক লৈ অনিশ্চয়তাত বিরোধী। বিহালি বিধানসভা সমষ্টিত প্রার্থিত্ব কেন্দ্র করে তিনিটা ভাগত বিভক্ত হয়েছে বিরোধী। অসম সম্মিলিত মোর্চাই বিচাৰিছে চিপিআইএমএলৰ প্ৰাৰ্থী, একাংশ কংগ্ৰেছে বিচাৰিছে কংগ্ৰেছৰ নিজা প্ৰাৰ্থী, আন একাংশ কংগ্ৰেছে বিচাৰিছে বিজেপি ত্যাগী জয়ন্ত বৰাক দিব লাগে টিকট। ৰাজনীতিৰ এনে মেৰ পেছত সোমাই পৰিছে বিহালি সমষ্টিটো। অনিশ্চয়তাৰ মাজতে ভূপেন কুমাৰ বৰাই কি কৈছে শুনক। জয়ন্ত বৰা এজন সম্ভাৱনাপূৰ্ণ যুৱক, তাত কোনো সন্দেহ নাই। তেখেতে এবাৰ ইলেকশ্যন খেলিছেও, অকলে অকলে খেলি যথেষ্ট ভোট পাইছে। সেইকাৰণে কালি মই তেখেতক লগ পাই পেলাই কৈছোঁ যে আপোনাৰ যিটো পটেনচিয়েল আছে সেইটো আমি অবাবতে লোকচান হ'বলৈ দিব নালাগে। বিহালীক লৈ ভূপেন বৰা গৌৰৱ গগৈৰ মাজত আৰম্ভ হৈছে শীতল যুঁজ। এ পি চি চি সূত্ৰৰ পৰা জানিব পৰা মতে গৌৰৱ গগৈ বিহালীত জয়ন্ত বৰাই খেলাটো বিচাৰিছে। অৱশ্যে জয়ন্ত বৰা আৰু ভূপেন বৰাৰ মাজতো হৈছে টিকট কেন্দ্ৰিক আলোচনা। যিহেতু বিজেপিয়ে আপোনাক প্ৰতাৰণা কৰিছে আৰু আপুনিও বিজেপিক বেয়া পাইছে, গতিকে বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ শক্তিশালী মঞ্চখনৰ নামেই হৈছে কংগ্ৰেছ। কংগ্ৰেছত যদি যোগদান কৰে আমি আদৰণি জনাম, আৰু আমাৰ দলত যোগদান কৰাৰ পাছত কোনো আমি নতুন পুৰণা বিচাৰ নকৰোঁ। ইফালে নিজৰ সিদ্ধান্তত অটল আছে অসম সম্মিলিত মৰ্চাৰ পাঁচজনীয়া কমিটি। চি পি আই এমএলক সমষ্টিটো এৰি দিব লাগে বুলি পৰামৰ্শ দিছে অসমৰ পাঁচজনীয়া কমিটিয়ে। অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে অখিল গগৈ, লুৰিণজ্যোতি গগৈ আৰু অজিত কুমাৰ ভূঞাক সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ ফোন কৰিও সৈমান কৰিব পৰা নাই। ইপিনে অসম সন্মিলিত মৰ্চাৰ পূৰ্বৰ সিদ্ধান্ত বাহাল ৰাখি চি পি আই এমএলক আসনখন এৰি দিয়াৰ দাবী জনাইছে বিবেক দাসে। আনহাতে কংগ্ৰেছে যদি জয়ন্ত বৰাক বিহালী সমষ্টিৰ পৰা টিকট দিয়ে তেন্তে নিৰ্বাচনত জয়ী হোৱাৰ পিছত জয়ন্ত বৰাই পুনৰ বিজেপিত যোগদান কৰিব বুলি কটাক্ষ কৰে বিবেক দাসে। এনে পৰিস্থিতিত বিৰোধীৰ ঐক্য থাকিবনে নাই সেই প্ৰশ্ন তুলি বল এতিয়া কংগ্ৰেছৰ কোৰ্টত বুলি মন্তব্য কৰে বিবেক দাসে। বিহালী চিটটো আজিৰ ভিতৰতে তেওঁলোকে ঘোষণা কৰিব লাগে, 25 তাৰিখ লাষ্ট ডেট, হয় নাই? আৰু এনেকে অলপ অনিশ্চয়তা থকাটো দিগদাৰ। বিৰোধী ঐক্য মঞ্চ থাকিবনে নাই, এই গোটেই বলটো আছে কংগ্ৰেছৰ কোৰ্টত, তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিছে বিৰোধী ঐক্য থাকিবনে নাথাকে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।